এন এছ আই ডি চি এলৰ কামৰ লেহেমীয়া গতিৰ ফলত কলিয়াবৰ তিনিআলিত কিন্তু ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে। আৰু মই দেখুৱাইছোঁ এই কলিয়াবৰ তিনিআলিৰ দৃশ্য। কলিয়াবৰ যি ফ'ৰ লেন চাৰি লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে, কিন্তু যিখন উৰণীয়া সেতু আছে কলিয়াবৰ তিনিআলি, এই উৰণীয়া সেতু আজি আঠ বছৰে কিন্তু সম্পূৰ্ণ নহ'ল, যাৰ ফলত ইয়াত ব্যাপক যান জঁটৰ সৃষ্টি হয়। আৰু যান বাহন যেতিয়া ইয়াত অধিক এই স্থানৰে গতি কৰে বা যাত্ৰা কৰে, সেই সময় অধিক ইয়াত যান জঁটৰ সৃষ্টি হয়। মই দেখুৱাইছোঁ কলিয়াবৰ তিনিআলিৰ দৃশ্য। এয়া হৈছে কলিয়াবৰ তিনিআলি, অসমৰ কেন্দ্ৰস্থল, আৰু এই স্থানৰ পৰাই উজনিলৈ যাব পাৰি, নামনিলৈ যাব পাৰি আৰু উত্তৰ অসমলৈ যাব পাৰি। কিন্তু এই গুৰুত্বপূৰ্ণ স্থানটোত যিধৰণে কাম ক্ষিপ্ৰতাৰে কৰিব লাগে এন এছ আই আই ডি চি এল কৰ্তৃপক্ষই, কিন্তু তেনে কৰা পৰিলক্ষিত হোৱা নাই, যাৰ ফলত ইয়াত যিধৰণৰ নলা নৰ্দমা নিৰ্মাণ কৰিব লাগিছিল বা সেৱা পথ নিৰ্মাণ কৰিব লাগিছিল। আৰু 2022 বৰ্ষৰ 18 ডিচেম্বৰত গুৱাহাটী উচ্চ ন্যায়ালয়ে এক নিৰ্দেশ জাৰি কৰিছিল যে তিনি মাহৰ ভিতৰত এই যি সেৱা পথ আৰু নলা নৰ্দমাৰ কাম আছে, ৰাইজে যি দাবী জনাইছিল সেয়া সম্পূৰ্ণ কৰিব লাগে। কিন্তু আজি এবছৰ উকলি গ'ল, কিন্তু তেনে কৰা পৰিলক্ষিত হ'ল। ইয়াত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কলিয়াবৰ জিলা সমিতিৰ সভাপতি আছে, দেখা গৈছে এই স্থানত ব্যাপক যানজঁট হয়, ৰাইজৰ অসুবিধা হয়। কি ক'ব? হয়, চাওক, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বহুবাৰ এই কথা কৈ আহিছোঁ, আমি প্ৰায় লাষ্ট 4 বছৰ এইখিনি কথা কৈ আহিছোঁ যে এইখিনি কাম সোনকালে শেষ কৰিব লাগে। অসমৰ কেন্দ্ৰবিন্দু কলিয়াবৰ তিনিআলিৰ এই 40 ফুট জেগাকণতে চাৰিওফালৰ পৰা উত্তৰ অসম, উজনি অসম, নামনি অসমৰ সংযোগস্থল এইখন, এই জেগাকণতে এই 40 ফুট 20 ফুট জেগা দি যিখিনি গাড়ী অহা যোৱা কৰে, ট্ৰাক আহি পেলাই চিধা চিধি এইফালে সোমাই যায়। গতিকে এনেকুৱা এটা মানে অচল পৰিৱেশ হয় ইয়াত। আমি ভুক্তভোগী, মোৰ ঘৰ অকণমান 200-300 কিলোমিটাৰ সিফালে, মই ইয়াত প্ৰত্যক্ষভাৱে চব বস্তু গম পাই থাকোঁ। আজি অসমৰ বিভিন্ন অঞ্চলত, গুৱাহাটী মহানগৰত আপোনাৰ 1.5 বছৰত ডাঙৰ ফ্লাইঅভাৰ কমপ্লিট হৈছে, কলিয়াবৰ দ্বিতীয়খন দলং কমপ্লিট হৈছে কম দিনৰ ভিতৰত। আজি 9 বছৰে আমাৰ কলিয়াবৰ তিনিআলি এই দলংখন সম্পূৰ্ণ নহ'ল, আমাৰ লাজ লাগিছে, আমি লাজ পাইছোঁ এতিয়া। 2022 চনৰ 18 ডিচেম্বৰতেই মাননীয় উচ্চতম ন্যায়ালয়ে এটা ৰায় দিছিলে যে তিনি মাহৰ ভিতৰতে দলংখন নিৰ্মাণ শেষ কৰিব লাগে। 2023 পালে 23-24 সোমাল, এতিয়ালৈকে সুদোত্তৰ আমি নাপালোঁ। আপোনাৰ উত্তৰ অসমৰ পৰা অহা গাড়ীখিনিয়ে নামনি অসমলৈ যাওঁতে বা উজনিলৈ যাওঁতে, উজনিৰ পৰা অহা গাড়ীখিনি ইয়াত যিটো যান জঁটৰ সৃষ্টি কৰে, আমি মহকুমা প্ৰশাসনৰ সৈতেও আমি বহু যা যোগা যাতায়াত কৰিছোঁ। চিম্প্লেক্স নামৰ যিটো কোম্পানীয়ে এই কাম কৰি আছে, আমি তেওঁলোকক ধিক্কাৰ জনাইছোঁ, তেওঁলোকক একদম থাৰ্ড ক্লাছ কাম কৰিছে, তেওঁলোক বহুত জেগাত টাৰ্মিনেট হৈছে, ভাৰতৰ বিভিন্ন জেগাত টাৰ্মিনেট হৈছে। গেমন ইণ্ডিয়াক যেনেকৈ টকা আবণ্টন দিয়ে, এওঁলোককো টকা আগতে আবণ্টন দিয়ে। এতিয়া ড্ৰেইনেজৰ কাৰণে যিখিনি টকা 12,50,00,000 টকা ছেপ্টেম্বৰতে আহিলে, কিন্তু তেওঁলোকে এতিয়া কাম এৰিয়ে হাতত লৈছেহে আজি অলপ দিন আগৰ পৰা। এতিয়া আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কলিয়াবৰ জিলা সমিতি, আমি 3 মাহৰ ভিতৰত এই দলংখন শেষ কৰিবলৈ আমি আহ্বান জনাইছোঁ, তেওঁলোকক অনুৰোধ কৰিছোঁ। আৰু যদি সেই অনুৰোধ আমাৰ নামানে, তেতিয়া আমি ৰাজহুৱাভাৱে আমি তেওঁলোকক টাৰ্মিনেট কৰিম। আৰু ইয়াৰ মাজতো আমি কওঁ যে তেওঁলোকে সদিচ্ছা থকা হ'লে বৰ সোনকালে এইখন শেষ কৰিলেহেঁতেন, মাননীয় উচ্চতম ন্যায়ালয়ৰ ৰায়কো তেওঁলোকে অৱমাননা কৰিছে। গতিকে আমি ধিক্কাৰ জনাইছোঁ আৰু সহজভাৱে নলওঁ, আমি 90 দিন তেওঁলোকক সময় বান্ধি দিছোঁ। নিশ্চয়কৈ দেখুৱাইছোঁ এয়া কলিয়াবৰ তিনিআলি যিখন উৰণীয়া সেতুৰ দৃশ্য, এতিয়াও 60% কাম হৈছে, আৰু কাম বাকী আছে। কিন্তু এনেদৰে দেখা গৈছে এই যি লেহেমীয়া গতিত এই যি উৰণ সেতুৰ কাম আৰম্ভ হৈছে, যাৰ ফলত ব্যাপক যান জঁটৰ সৃষ্টি হয় কলিয়াবৰ তিনিআলি, যাৰ ফলত ইয়াৰ ৰাইজে দুৰ্ভোগ ভুগিবলগীয়া আছে। কিন্তু প্ৰশাসনে বা জিলা প্ৰশাসনে এই ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত হোৱা নাই, আৰু ৰাইজৰ অভিযোগ যে এন এছ আই ডি চি এলে যিধৰণে ক্ষিপ্ৰতাৰে কাম কৰিবলৈ তেনে কৰা পৰিলক্ষিত হোৱা নাই।